15 বছৰ আগত হয়তো মই ভাবা নাছিলো যে এনেকুৱা এখন ভাৰতক দেখা পাম বুলি আজি ইণ্ডিয়াৰ যোনটো ডিফেন্স ৰাইজ বা ডিফেন্স এক্সপোৰ্টৰ ক্ষেত্ৰত যোনটো আমি দেখিছো এটো মই কেতিয়াও ভাবাও নাছিলো ইনফ্যাক্ট মই বুলি নহয় চাগে আমাৰ ভিতৰত কোনো চাগে ভাবা নাছিলে হয়তো আজিৰ পৰা যদি 15 ইয়াৰ্স আগতে এই কথাটো যদি সুধিলো হয় বা আজিৰ যোনখন ভাৰত হয় সেইখন আমি 15-10 ইয়াৰ্স আগত আমি কেতিয়াও ভাবিব নোৱাৰিলো হয় কি এনেকুৱা আছে ইণ্ডোনেছিয়াৰ লগত কি এনেকুৱা হৈছে গুটেখিনি আমি এই ভিডিওটো জানিম তাৰে আগতে মই আপোনালোকক স্বাগতম কৰিছো মই মানস গাৰ্গে টু দ্য অনলি কম্পিটিশন APSC ওদিকে ইণ্ডোনেছিয়াৰ সৈতে কিছুমান মেগা ডিল আৰু অনেষ্টলি ইটস এ মেগা ডিল হেতু মানে অকল পেপাৰৰ হেডলাইনছ নহয় এটো খসাকৈ এটা মেগা ডিলে হয় কি ডিলছ আমি চাম So, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তিনিখন নেশ্যনৰ এটা টুৰত ওলাই গৈছে ফাৰ্স্ট ভিজিট তেখেতৰ ইণ্ডোনেছিয়াত আছে ইণ্ডোনেছিয়াৰ পিছত তেখেত অষ্ট্ৰেলিয়া যাব আৰু অষ্ট্ৰেলিয়াৰ পিছত তেখেত নিউজিলেণ্ড যাব আৰু নিউজিলেণ্ডৰ পৰা আকৌ ঘৰলে উভতি আহিব মানে ভাৰতলৈ উভতি আহিব এটো আপোনালোকে সকলোৱে গম পায় এটা ইণ্ডোনেছিয়াত যোনটো ওয়েলকাম কৰিছে ইট ইজ এ গ্ৰ্যান্ড ওয়েলকাম এটো এটা গ্ৰ্যান্ড ওয়েলকাম বুলি ক'ব পাৰি বিকজ তাত প্ৰেসিডেন্সিয়েল যোনটো অনাৰ হেতু দিছে প্লাস যেতিয়া পিএমৰ আমাৰ প্ৰধানমন্ত্ৰীৰ প্লেনখন যেতিয়া গৈ আছিল টু ইণ্ডোনেছিয়া আৰু যেতিয়া ইণ্ডোনেছিয়ান এয়াৰ স্পেচত এন্ট্ৰি মাৰিলে তেতিয়াই কি কৰিলে ইণ্ডোনেছিয়াৰ যোনটো এয়াৰ ফোৰ্স আছে এয়াৰ ফোৰ্সে কি কৰিছে তেওঁক এস্কৰ্ট কৰি লৈ পেলাই গৈছে সো ইটস এ গ্ৰেট অনাৰ সো হেতু কাৰণে ক'ব পাৰো যে এটো এটা বহুত ডাঙৰ অনাৰ হৈছে আৰু ইটস এ গ্ৰ্যান্ড ওয়েলকাম তেখেতে পাইছে ফ্ৰম ইণ্ডোনেছিয়া এটা ইয়াৰে ভিতৰত কেবাটাও ডিল হৈছে মোটামুটি 15-20টা মান ডিলে হৈছে বাট আটাইতকৈ গুৰুত্বপূৰ্ণ ডিল কেটা মই ইয়াতে ডিসকাস কৰিম যোনখিনি আমাৰ এক্সাম পইণ্ট অফ ভিউ পৰা অলপ ইম্পৰ্টেন্ট হয় প্ৰথম হৈ গ'ল অস্ত্ৰ মিসাইল BrahMos দেন সাবাং পোৰ্ট এই তিনটা আপোনালোকে মোস্টলি হেডলাইন দেখি আছে এই তিনটাৰ গুৰুত্বটো কিয় ইমান বেছি আমি গম পাম অস্ত্ৰ মিসাইল BrahMos আৰু সাবাং পোৰ্ট তো ইন্ডিয়া আৰু ইণ্ডোনেছিয়া ডিফেন্স পাৰ্টনাৰশ্বিপ উইথ BrahMos এণ্ড অষ্ট্ৰপেক তো BrahMos মিসাইলৰ ওপৰত এটা ডিসকাশন চলি আছিল হেতু আমি সকলোৱে জানো ফিলিপাইনছৰ যোনটো ডিল আছিল মোটামুটি $372 মিলিয়ন ডিল তাৰ পিছতে বহু কেখন নেশ্যনে BrahMos বিচাৰি পেলাই ইণ্ডিয়াৰ ওচৰত কথা ইণ্ডিয়াৰ লগত একচুয়ালি কথা পাতি আছে যেনেকৈ ভিয়েটনাম হৈ গ'ল ইণ্ডোনেছিয়া হৈ গ'ল ইউনাইটেড আৰব এমিৰেটছ হৈ গ'ল তেনেকে বহু কেখন দেশ ইনক্লুডিং সাউথ আমেৰিকান আফ্ৰিকান নেশ্যনছ তাৰ মাজত এখন আছিল ইণ্ডোনেছিয়া আৰু আজি অলপ দিন আগতে আমাৰ ডিফেন্স সেক্ৰেটাৰী তেখেতে কৈছিল যে ইণ্ডোনেছিয়াৰ লগত আমাৰ যোনটো BrahMos ডিল এটো একদম এডভান্স ষ্টেজত আছে আমি সেল আউট কৰি পেলাম আৰু হেতু হৈ গ'ল ইণ্ডোনেছিয়াক ইণ্ডিয়াই দুটা BrahMos মিসাইল বেটাৰিজ দিব দুটা বেটাৰিজ মানে এটা বেটাৰিজত 12টাকে তাত মিসাইল মাউন্ট কৰিব পাৰি মানে দুটা যদি হয় তেতিয়া হলে 24টা মিসাইল আমি মাউন্ট কৰিব পাৰ মানে 24টা BrahMos ইণ্ডোনেছিয়া ফায়াৰ কৰিব পাৰিব উইথ দিস টু মিসাইল BrahMos মিসাইল বেটাৰিজ আৰু যোনটো প্ৰাইস কিমান $200 মিলিয়ন ৰ পৰা ইণ্ডিয়াৰ পৰা পাৰচেজ কৰিব এতিয়া ৰাইট এতিয়া এই বস্তুটো লৈ পেলাই কৈছে ইণ্ডোনেছিয়া আৰ্লিয়াৰ এগ্ৰিড টু প্ৰকিউৰ BrahMos বেটাৰি এণ্ড হেজ নাও ডিসাইডেড টু একুৱাৰ ওয়ান মোৰ আগতে ইণ্ডোনেছিয়া কৈছিলে আমাক এটা বেটাৰি হলে হল এটা বেটাৰি মানে 12টা মিসাইল ক্লিয়াৰ এতিয়া কৈছে যে না এটা নহয় আমাক দুটা লাগে এটা এটাৰ পৰা দুটাটো কিয় হল অপাৰেশন সিন্দুৰত আমি যোনটো ডেমনস্ট্ৰেট কৰিব পাৰিছো আৰু BrahMos মিসাইলে এটো প্ৰুফ কৰি দিছে যে এটো ওয়ান অফ দি বেষ্ট মিসাইল হয় উইথ এ বেষ্ট প্ৰাইস বিকজ প্ৰাইসটো ম্যাটাৰ কৰিব ইজন্ট ইট গতিকে ইণ্ডোনেছিয়াই ক'লে যে আমাক এটা নহয় আমাক দুটা দিয়ক দেন নেক্সট Indonesia become first customer of India's Astra air-to-air missile. এটো হৈ গ'ল সেকেন্ড BrahMos missile তো কথা আপোনালোকে জানে হেকানে মই ইমান ডিটেইলছত যোৱা নাই এটো এটা সুপাৰসনিক মিসাইল হয় আপোনালোকে জানে ইণ্ডিয়া আৰু ৰাছিয়াৰ মাজত বনোৱা আছে দেন ইণ্ডিয়াৰ ফাৰ্স্ট ফৰেন কাস্টমাৰ Astra air missile এটো এটা ইণ্ডিয়াৰ কাৰণে বহুত ডাঙৰ এচিভমেন্ট হয় এটো ইণ্ডিয়াৰ ইন্ডিজিনাসলি বিল্ড মিসাইল হয় যোনটো এয়াৰ টু এয়াৰ হয় মানে কোনবা ফাইটাৰ জেটৰ পৰা কি কৰিব পাৰে এটো লঞ্চ কৰি দিব পাৰে হেকানে এটো এয়াৰ টু এয়াৰ বুলি কোৱা হৈছে মানে এয়াৰৰ পৰা লঞ্চ কৰিব এয়াৰত হিট কৰিব ওকে এয়াৰ টু এয়াৰ মিসাইল হেকানে কোৱা হৈছে আৰু এটো কমপ্লিটলি ইন্ডিজিনাসলি বিল্ড হয় আৰু ইণ্ডোনেছিয়া এটোৰ ওপৰত ইন্টাৰেষ্ট শো কৰিছে আৰু এটো ইণ্ডোনেছিয়া কি কৰিছে পাৰচেজ কৰিছে So it is a big boost for Make in India weapon. Indonesia become the first foreign customer of the country's highly advanced
বিয়ণ্ড ভিজুৱেল ৰেঞ্জ এয়াৰ টু এয়াৰ মিছাইল Astra কোনে ডেভেলপ কৰিছে DRDO ডেভেলপ কৰিছে এই বস্তুটো অলৰাইট Then beside an agreement, the cooperation of BrahMos system, the pact on Astra air-to-air missile in presence of PM Modi and PM Prabo Subianto in Jakarta is significant for India's defense manufacturing industry at this time. Unlike India-Russia joint venture, BrahMos. BrahMos to eta India-Russia joint venture hoy, but this one completely indigenous hoy. Hetu amar karone eta bahut dangor kotha. A missile to speed kiman 4.5 Mach. 4.5 Mach a missile to speed hoy. 4.5 Mach means what? Sound or speed jiman tatke 4.5 Mach speed ot besi debo. Mane sound ot ke etu 4.5 Mach or besi speed ot jay. Hetu bostu show kore. The missile can target a hostile aircraft within an engagement range between 80 to 110 km. So beyond visual range মানে কি আমি যোনটো দেখা নাপাওঁ এটা হৈ গল আমি দেখা পাই আছো সেইখিনিলে দেখা পাই আছো আমি যত দেখা পোৱা নাই সেইটো beyond visual range হয় অলৰাইট আৰু এইটো টাৰ্গেট ৰেঞ্জ কিমান 80 to 110 বাট এটো এক্সটেন্ড কৰিব পাৰি আপ টু 160 km এক্সটেন্ডও কৰিব পাৰি The missile will be integrated into Indonesian Air Force. Indonesia code use koribo. Indonesia Air Force use koribo. Because Indonesia usot Russian fleet ase junkhon Sukhoi fighter jets junkhon India logo ase. To Sukhoi Su-30 or Su-27 platform Indonesia use koribo a missile to. Amio amar Bharatot junto ami Astra missile to ase. Amare hoy আমি এটো ইউজ কৰো সুখইতে সুখই যোনখন বিমান হয় হেখনতে আমি ব্যৱহাৰ কৰো আৰু ইন্দোনেছিয়াও তাতে ব্যৱহাৰ কৰিব অলৰাইট দেন পিএম মোদি এটো কৈছে যে এক্সটেনশন অফ MOU ইমপ্লিমেন্টেশন এগ্ৰিমেন্ট অফ মেৰিটাইম সেফটি এন্ড সিকিউৰিটি এটা এই ব্ৰহ্মোস ওকে তাৰ পিছত Astra এবিলাক কিয় লাগা হৈছে এইবিলাক লাগাবৰ মেইন কাৰণটো হৈ গৈছে চাইনা because কালি পৰহি ক'ব নোৱাৰি যেনেকৈ আমাক দিগদাৰি কৰি থাকে তেনেকৈ ইন্দোনেছিয়াকো দিগদাৰি কৰে মাজে সময় গতিকে চাইনাৰ কাৰণে এই ইন্দোনেছিয়া যোনখন দেশ হয় এওঁলোকে কি কৰিব লৈছে নিজৰ যোনটো এয়াৰ ফ'ৰ্চ সেইটো ষ্ট্ৰং কৰিব বিচাৰিছে আৰু ৰিসেন্টলি আমি দেখিছো ইৰাণ আৰু ইউএছৰ মাজত যুদ্ধখন তাৰপিছত ইজৰাইল আৰু কি কয় লেবানন হেফালে চলি আছে ৰাছিয়া ইউক্ৰেইন এই গুটেবিলাকত আমি দেখিছো যে এয়াৰ পাৱাৰটো এটা বহুত ডাঙৰ ৱেপন হয় বৰ্তমান সময়ত সবতে আমি এয়াৰ পাৱাৰ ইজৰাইলৰ গ্ৰাউণ্ড মিলিটাৰী ফোৰ্সেস বহুত কম আছে বান বহুত কম ৰাইট এয়াৰ ফোৰ্স দিয়ে ডমিনেট কৰে ইউএসএ এয়াৰ ফোৰ্স দি ডমিনেট কৰি আছে ইজন্ট ইট ৰাছিয়া বা এই গুটে কান্ট্ৰি ইভেন ইন্ডিয়া আমি অপাৰেশন সিন্দুৰত কি কৰিছো আমি এয়াৰ ফোৰ্স দি ডমিনেট কৰিছো ন গতিকে এয়াৰ ফোৰ্স এখন কান্ট্ৰি ষ্ট্ৰং হোৱাটো বহুত বেছি ইম্পৰ্টেন্ট হৈ যায় এন্ড ইন বিটুইন মই আৰু এটা বস্তু ক'ব বিচাৰিছো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কি কৰিছে ইন্দোনেছিয়াৰ ফালৰ পৰা যোনটো হাইয়েষ্ট অনাৰ হে অনাৰটো দি দিছে হেতুৰ নাম হৈ গল Bitang Adipurna of Republic of India. Amar jeneke India highest honor ase, highest civilian award kuntu Bharat Ratna. To tenekwa dhৰণৰ Indonesia ro eta highest honor ase. To hetu India di dise aru etu eta show kore je India uporot kiman eta trust koribo loise. Apart from this missiles then Malacca. Eta Malacca le ami ahu. Next is Sabang port. Etu eta বহুত important message hoy ba to China aru important news hoy. Prothom ami ইয়াৰ লোকেশনটো আমি চাই লওঁ লোকেশনটো যদি চাই ল'ব পাৰো তেতিয়া আমি আৰু বেছি ভালকৈ বুজিব পাৰিম okay so this one is Sabang port লোকেশনটো এবাৰ চাই লওঁ হেতু আমি তেতিয়া আৰু ভালকৈ বুজিব পাৰিম সো এখন হৈ গল ভাৰত ঠিক আছে দিস ইজ ইন্ডিয়াৰ পৰা ইষ্টাৰ্ণ সাইডত যদি আমি যাওঁ এখন এখিনতে আমাৰ কি আছে আন্দামান এণ্ড নিকোবৰ আইল্যান্ড ৰাইট ইন্ডিয়াৰ পৰা তলত যদি যাওঁ এখন হৈ গল কি আন্দামান এণ্ড নিকোবৰ আইল্যান্ড এইখিনতে আছে নিকোবৰ ৰাইট এটো নিকোবৰ আইল্যান্ড আপোনালোকে দেখিছে হয়তো দিস ওয়ান ইজ নিকোবৰ এটা নিকোবৰৰ পৰা এইখিনিৰ পৰা আৰম্ভ হৈ যায় ইন্দোনেছিয়া এইখিনিত ইন্ডিয়া খতম এইখিনিৰ পৰা ইন্দোনেছিয়া আৰম্ভ এফালে গুটে ইন্দোনেছিয়া আছে ৰাইট এখন ইন্দোনেছিয়া হয় ইন্দোনেছিয়াৰ ক্যাপিটাল জাকাৰ্টা দিস ইজ আইল্যান্ড এবিলাক গ্ৰুপস অফ আইল্যান্ড এই গুটে ইন্দোনেছিয়ান হয় এখিনি ৰাইট আৰু ইন্দোনেছিয়াৰ একদম ওপৰত যদি আমি চাওঁ এইখিনতে আছে সাবাং পোৰ্ট ৰাইট আৰু আন্দামান এণ্ড নিকোবৰৰ পৰা মাত্ৰ 160 কিলোমিটাৰ 160 কিলোমিটাৰ ডিসটেন্স হয় ইন্ডিয়াৰ একদম লাস্ট পইণ্টৰ পৰা সাবাং পোৰ্টলৈকে এটা সাবাং পোৰ্টটো কিয় ইমান ইম্পৰ্টেন্ট হৈ যায় আপোনালোকে জানে আমি অলৰেডি গ্ৰেট নিকোবৰ প্ৰজেক্ট আমি বনাই আছো যোনটো 90,000 crore rupees ৰাইট
এই জায়গাখিনিতে আমি ডেভেলপ কৰি আছোঁ প্লাছ এইখিনিতে আছে মালাক্কা ষ্ট্ৰাইট দিছ ইজ মালাক্কা ষ্ট্ৰাইট ৰাইট এইখিনিতে আছে ষ্ট্ৰেইট অফ হৰমুজ সেইটো আমি আজিকালি চবেই জানো ষ্ট্ৰেইট অফ হৰমুজ কি হয় সেইটো এক্সপ্লেইন কৰিবলগীয়া নাই চবেই গমেই পায় দিছ ইজ ষ্ট্ৰেইট অফ হৰমুজ তো ঠিক একেদৰে এইখিনিতে আছে ষ্ট্ৰেইট অফ মালাক্কা দিছ ইজ ষ্ট্ৰেইট অফ মালাক্কা এই যোনটো নেৰ' পেছেজ আছে বিটুইন ইণ্ডোনেছিয়া আৰু মালয়েছিয়া এইখিনিতে ছিংগাপুৰো আছে বাৰু কিন্তু যেনেকৈ মালাক্কা ষ্ট্ৰেইটটো ক'ত আছে বুলি যদি সোধে তেতিয়াহ'লে ইটছ বিটুইন ইণ্ডোনেছিয়া আৰু মালয়েছিয়া এইখিনি জেগাত আছে মালাক্কা ষ্ট্ৰেইট এতিয়া এইখিনি জেগাটো ইমান বেছি ইম্পৰ্টেণ্ট হয় ফৰ গ্ল'বেল ট্ৰেড যেনেকৈ আপোনালোকে দেখে যে এই এৰিয়াটোদি 20% ষ্ট্ৰেইট অফ হৰমুজটো যেতিয়া ইৰাণে চক কৰি দিলে গোটেই ৱৰ্ল্ডত হাহাকাৰ হৈ গ'ল কিয় বিকজ 20% অফ অইল এইফালেদি পাৰ হয় ঠিক একেদৰে এইফালেদি যদি আমি চাওঁ এই যোনটো ৰাস্তা মোটামুটি 80% অফ চাইনিজ অইল এইফালেদি পাৰ হয় 80% অফ চাইনিজ অইল প্লাছ 40% অফ গ্ল'বেল ট্ৰেড ইয়াত 20% হওঁতে কেনেকুৱা অৱস্থা ইয়াত 40% এইফালেদি অহা যোৱা কৰে প্লাছ 80% চাইনিজ অইল এইফালেদি অহা যোৱা কৰে গতিকে আপোনালোকে ভাবিব পাৰে ইয়াৰ ষ্ট্ৰেটেজিক ইম্পৰ্টেঞ্চটো কিমান ইয়াত এইটো বন্ধ কৰোঁতে যিমান হাহাকাৰ হৈছে এইটো যদি বন্ধ কৰি দিব কালি যদি ইণ্ডিয়াই বন্ধ কৰি দিয়ে ন তেতিয়াহ'লে ইয়াতকৈ ডাবল হাহাকাৰ হৈ যাব গতিকে ইয়াৰ ইম্পৰ্টেঞ্চটো সেইকাৰণে বহুত বেছি গতিকে চাইনাৰ ফালৰ পৰা যিমানেই আহে এইফাল দিয়ে যাব লাগিব দিছ ইজ দ্য অনলি ৱে এইটো অকল অনলি ৱে হয় এইফালেদি যদি অইল আহে এইফালেদি যাব লাগিব ইণ্ডিয়াৰ লগত বেপাৰ কৰিলে এইফালেদি বা য'তে নাযাওক কিয় এইফালেদিয়ে যাব লাগিব দিছ ইজ দি অনলি ৱে এতিয়া কথা হ'ল ইণ্ডিয়াক কি কৰিলে এই চাবাং যোনটো পৰ্ট এই পৰ্টটো ইণ্ডিয়াক আৰু ইণ্ডোনেছিয়াই কি কৰিছে দুইটা এটা মিলি পেলাই ডেভেলপ কৰিব চ' লোকেশ্যনটো আমি বুজি পালোঁ এতিয়া আমি হেডলাইনটোলৈ আহোঁ ৱাই ইণ্ডিয়াছ ডেভেলপমেণ্ট অফ ইণ্ডোনেছিয়া চাবাং পৰ্ট নিয়াৰ মালাক্কা ষ্ট্ৰাইট ইজ এ মেজৰ ষ্ট্ৰেটেজিক মুভ কিয় ইমান ডাঙৰ ষ্ট্ৰেটেজিক মুভ হয় এইটো আমি এতিয়া সকলোৱে কওঁ ন যে চিপেক চাইনাই পাকিস্তানত পৰ্ট বনাই আছে শ্ৰীলংকাত হাম্বানটোটা পৰ্ট বনাই আছে বাংলাদেশত মংলা পৰ্ট কৰিব গৈ আছে বা কি কয় ম্যানমাৰত বনাই আছে আমিও এইবিলাক কাম কৰি আছোঁ সেইকাৰণে কালি পৰহি যদি আমাক চাইনাই গলৱান ভেলীত অৰুণাচলত যদি আমাক থ্ৰেটেন কৰে তেতিয়াহ'লে আমি কি কৰিব লাগিব ৰিপ্লাইটো কি কৰিব লাগিব এনেকৈ দিব লাগিব যেনেকৈ ইৰাণে দি আছিলে ইৰাণৰ ওপৰত বম্বিং কৰি আছে ৰাইট আৰু ইৰাণে কি কৰিছে ষ্ট্ৰেইট অফ হৰমুজটো বন্ধ কৰি দিলে বন্ধ কৰাৰ লগে লগে ইউনাইটেড ষ্টেটছ অফ আমেৰিকাৰ যোনটো মেইন অবজেক্টিভ আছিলে সেইটো অবজেক্টিভ বাদ দি পেলাই ষ্ট্ৰেইট অফ হৰমুজ খোলাৰ ধান্দাত দৌৰি আছে চ' এই বস্তুটো ইমান বেছি গুৰুত্বপূৰ্ণ সেইকাৰণে চবতে সেইটোৱে দিছে The location of Sumatra Island overlooking Strait of Malacca, a choke point through which 40% of global trade pass হয় 40% global trade এইপিনেদি পাছ হয় ঠিক আছে আৰু এইটোক সেইকাৰণে কোৱা হৈছে বিগেষ্ট প্ৰাইজ যোনটো ইণ্ডিয়াই পাইছে ইণ্ডিয়াৰ কাৰণে এইটো এটা বিগেষ্ট প্ৰাইজ দিছে কোনে ইণ্ডোনেছিয়াই অলৰাইট আৰু ইয়াতে চাইনাৰ ইম্পৰ্টেঞ্চখিনি দি দিছোঁ এৰাউণ্ড 80% অফ চাইনিজ অইল ইম্পৰ্টছ হয় এইফালেদি প্লাছ trade flows through this water. In short, Malacca Strait is a Achilles heels for China. তো চাইনাৰ কাৰণে ইমান বেছি গুৰুত্বপূৰ্ণ হৈ যায় এই গোটেই পৰ্টটো অলৰাইট গতিকে আশা কৰোঁ বুজি পাইছে আৰু ইন ফিউচাৰ মালাক্কা ষ্ট্ৰেইটৰ ওপৰত বহুত নিউজ ওলাই থাকিব গতিকে লোকেশ্যনটো সেইকাৰণে আজি দেখুৱাই দিছোঁ আপোনালোকক নেক্সট পইণ্টটো হৈ গ'ল EVM এতিয়া আমাৰ অপজিশ্যনে নক'লে হৈ গ'ল যে কি কয় এইবাৰ ইলেকশ্যন কি কয় ইণ্ডোনেছিয়াটো এইবাৰ কি হ'ব ইলেকশ্যনত EVMত ভোট চোৰ হৈ গ'ল ৰাইট এতিয়া ডেট ইজ এ জ'ক এপাৰ্ট বাট যোনটো আমাৰ EVM আমি যোনটো ইলেকশ্যন কণ্ডাক্ট কৰাওঁ ইণ্ডোনেছিয়াও কৈ আছে যে আমিও EVMৰ থ্ৰুদি ইলেকশ্যন কণ্ডাক্ট কৰাব বিচাৰোঁ এতিয়া আমি এজ এন ইণ্ডিয়ান এইটো বস্তু আমি ৰিয়েলাইজ নকৰোঁ যে আমাৰ যোনটো ইলেকশ্যন হয় এইটো যেতিয়াই কণ্ডাক্ট কৰে গোটেই দুনিয়া গোটেই পৃথিৱীৰ চকু ইণ্ডিয়াত থাকে কিয় ওৱান অফ দ্য মেইন ৰিজন ইজ ইণ্ডিয়া হায়েষ্ট বা লাৰ্জেষ্ট পপুলেশ্যন হয় ইণ্ডিয়াত যোনটো পপুলেশ্যন আছে ৱৰ্ল্ডৰ লাৰ্জেষ্ট হয় ৰাইট এখন ইমান ডাঙৰ মেছিভ পপুলেটেড কাণ্ট্ৰি এখনৰ ইলেকশ্যন যেতিয়া কৰায় বাকী দেশে ভাবিবই নোৱাৰে কল্পনাৰ বাহিৰত হয় ৰাইট চ' ইণ্ডোনেছিয়াও কৈ আছে যে আমাকো EVM লাগে আমিও EVMত কি কৰিম ইলেকশ্যন কণ্ডাক্ট কৰাব বিচাৰোঁ অভাৰ এ পিৰিয়ড অফ টাইম বিকজ ইট ইজ এ মোৰ ৰিলায়েবল থিং আৰু এইটোত
কষ্ট এফেক্টিভ হয় আৰু কুইক কৰিব পাৰি ৰাইট এটা বহুত চৰি নহয় ৰাইট ওকে চলো নেক্সট UPI এটো এটা ডাঙৰ এটা বিগ সাকসেস ষ্টৰী বুলি কম মই ইণ্ডিয়াৰ ক্ষেত্ৰত ইটস এ বিগ সাকসেস ষ্টৰী হেকাৰণে মই ভিডিওটো ষ্টাৰ্টিংত কৈছো আজিৰ পৰা 10 বছৰ আগত হয়তো 2010 চনত বা 2015 চনত ঠিক আছে 10-15 বছৰ আগৰ কথা মই যাব বিচাৰো তেতিয়া হয়তো কোনো সপোনতো ভাবা নাছিলে যে ইণ্ডিয়াত আজিৰ যোনখন মডাৰ্ন ডে ইণ্ডিয়া আজি যোনটো অৱস্থা এটো কোনো কল্পনা কৰিব পৰা নাছিলে আজি আপোনালোকৰ ওয়ালেটত আপোনালোকে হয়তো নিজে লাষ্ট টাইম কেতিয়া ATM গৈছিলে আপোনালোকে হয়তো ভাবিব লাগিব মই ATM কেতিয়া গৈছিলো সবে আজিকালি কি কৰে গুগল পে ফোন পে কৰবাত টিকেট কৰিব লাগে অনলাইন টিকেট কৰি দিয়ে কৰবাত ফি পেমেন্ট কৰিব লাগে অনলাইন পেমেন্ট কৰি দিয়ে এয়াৰপোৰ্ট যাব লাগে অনলাইন টিকেট কৰি পেলাই ঘুমাই গুছি গল ৰাইট সো এই ডিজিটাল যোনটো ইনফ্ৰাষ্ট্ৰাকচাৰ এটো এগেইন ইণ্ডিয়াৰ এটা সাকসেস ষ্টৰী হয় এটো বহুত অবজাৰ্ভ কৰে ৰাইট ওয়েস্টাৰ্ণ কান্ট্ৰিজ বিলাকো অবজাৰ্ভ কৰি আছে কান্ট্ৰিজ লাইক ফ্ৰান্সে UPI টো কি কৰিছে ফ্ৰান্সে এই বস্তুটো এডপশনৰ কাৰণে লৈছে বা তেনেকে বহু কেখন কান্ট্ৰি আছে এণ্ড ইণ্ডোনেছিয়া ইজ নট এ ফাৰ্স্ট কান্ট্ৰি isn't it is not a first country এনেকে বহুত দেশ আছে যোনে এটো বস্তু লৈ পেলাই বহুত ইন্টারেস্টেড হয় রাইট তো আমাৰ আজিৰ সময়টো আমি একাৰণে ষ্টাৰ্টিংত কৈছিলো যে মই কেতিয়া ভাবা নাছিলো যে আজিৰ পৰা 10-15 বছৰ আগত যে এনেকুৱা এটা বস্তু আহিব ডিজিটাল ইণ্ডিয়া অলৰাইট সব বস্তু ডিজিটাল পেমেন্ট আগতে যেতিয়া আহিছিলে তেতিয়া কি হৈছিল সবজি আলাদে কেনেকে ব্যৱহাৰ কৰিব আমি হেতু ভাবিছিলো isn't it বাট এতিয়া যদি যাও পান দোকান সবজি বেচা মানুহলৈকে প্ৰত্যেকটোতে UPI अवेलेबल সবজি কিনি আছো তাৰছত দুনিয়াকে UPI ৰ যোনটো থাকে হেতু বস্তু উলিয়াই দিব যোনটো কল্পনাৰ বাহিৰত আছিল বাট এনিৱেজ তো ইণ্ডোনেছিয়া কৈছে UPI আমাকো লাগে আমিও এটোৰ ওপৰত কাম কৰিব বিচাৰো সো ইণ্ডোনেছিয়া ওয়ান্টস মাছ মোৰ দেন UPI ঠিক আছে তো UPI এটা হৈ গল প্লাস ক্ৰিটিক্যাল মিনাৰেলছৰ ওপৰত ইণ্ডোনেছিয়াক লগত আমি এটা কোলাবোৰেশন কৰিছো ক্ৰিটিক্যাল মিনাৰেলছ খিনি লৈ পেলাই বৰ্তমান টাইমত যদি আমি চাও তেতিয়া হলে চাইনা এটা ডমিনেন্ট ৰোল প্লে কৰে এটা ইন্ডিয়াই কৈছে যে চাইনাৰ হাতত যদি আমি সব কণী দি দিও কালি যদি কিবা এটা প্ৰবলেম হৈ যায় তে গুটে কিটা ভাঙি যাব তো আৰু এটা কথাই আছে ডু নট পুট অল এগ ইন ওয়ান বাস্কেট ৰাইট সো এটা বাস্কেটত যদি সব কণী ভৰাই থোৱা যায় তেতিয়া হলে আমাৰ প্ৰবলেম হ'ব পাৰে সো সেই কথাটো লৈ পেলাই ইন টুডেজ এৰা সাপ্লাই চেইন ৰেজিলিয়েন্ট ইন দ্য টেকনলজি ইজ অফ গ্ৰেট ইম্পৰ্টেন্স যাৰ ওচৰত টেকনলজি আছে হে কান্ট্ৰিখন ৰাইজ কৰিবই ইউনাইটেড স্টেটস অফ আমেৰিকা এখন শাইনিং এক্সাম্পল হয় টেকনলজিক্যালি এডভান্স সাইন গুটে বিগ টেক কোম্পানিজ কোড আছে ইউএছত চাইনা এটা এক্সাম্পল সেট কৰিব পাৰে আমি পাৰো চাইনা এখন গটিকে টেকনলজি ওপৰত যদি আমি ডমিনেন্ট মানে আমি যদি বেলেগৰ ওপৰত ডিপেন্ডেন্ট হৈ যাব লাগে তেতিয়া হলে আমাৰ প্ৰবলেম আৰু টেকনলজি খিনি কৰিব কাৰণে কি লাগে ক্ৰিটিক্যাল মিনাৰেলছ লাগে ৰেয়াৰ আৰ্থ মেটেলছ লাগে ৰাইট গটিকে হেতুৰ ওপৰতো এটা কৰিছে এপাৰ্ট ফ্ৰম দিস ইন্ডিয়া আৰু ইণ্ডোনেছিয়াৰ কাৰণে এটা গোল্ডেন এৰা গোল্ডেন চ্যাপ্টাৰ স্টাৰ্ট হৈ আছে ৰিজন বিং অকল এখিনিটো কৰিছে ইয়াৰ লগত আমাৰ যোনখন এডুকেশ্যন IIM বেংগলোৰ এটা ব্ৰাঞ্চ ইণ্ডোনেছিয়াত সেট আপ হ'ব সো PM Modi said India would establish a campus of Indian Institute of Management Bangalore in Indonesia তো এটো এটা বহুত ডাঙৰ কথা ইণ্ডিয়াৰ সফট পাৱাৰ যোনটো আছে এটো বেলেগ দেশলে কি হৈছে স্প্ৰেড হৈ আছে আমাৰ IITs বেলেগ দেশত যায় ডুবাইত আবু ধাবিত এখন আমাৰ IIT আমাৰ তাতে খুলিছে আপোনালোকে জানে হেতু IIM তেনেকে বাহিৰত যায় যেনেকে ফৰেন ইউনিভাৰ্সিটি ইণ্ডিয়াত আহে ন তেনেকে আমাৰ ইউনিভাৰ্সিটিজ গ্লোবাল হৈ আছে আৰু এডুকেশ্যন এটা ইণ্ডিয়ানছৰ কাৰণে বহুত ডাঙৰ সফট পাৱাৰ হয় কিয়নো আজি যোনবিলাক টেক কোম্পানিজ বিলাকত আছে মোস্টলি কি কয় IITian সাগে তেনেকুৱা ধৰণৰ নহয় জানো গটিকে এডুকেশ্যন ইজ এ বিগ সফট পাৱাৰ ফৰ ইণ্ডিয়া 21st century নেক্সট কালচারাল এন্ড হেরিটেজ সাইজ ইন্ডিয়া আৰু ইণ্ডোনেছিয়াৰ যোনটো ৰিলেশন এটো বহুত পুৰণা হাজাৰ সাল পুৰণা হয় আৰু ইন্ডিয়া আৰু ইণ্ডোনেছিয়াৰ ৰিলিজিয়াছ টাইজ কালচারাল টাইজ বহুত আমাৰ সিমিলাৰ আছে এটা আমাৰ ফালৰ পৰা কি কোৱা হৈছে যোনটো প্ৰমানন টেম্পল ইন য়ৰ্কাৰ্টা এটো more than 1000 years পুৰণা 1000 বছৰ পুৰণা হয় এটো আৰু এই টেম্পলটো প্ৰমবানন টেম্পল এটো ইণ্ডিয়াই কি কৈছে আমি এটো বনাম আমি এটো ৰিকনস্ট্ৰাক্ট কৰিম আৰু ইণ্ডোনেছিয়াৰ হেতুক লৈ পেলে বহুখিনি হ্যাপি এপাৰ্ট ফ্ৰম দ্যাট টেগৰ দেৱান্তাৰা ইয়াৰ অফ কালচাৰাল এণ্ড এডুকেশ্যনেল ডিপ্লোমেসি এটো এটা অবজাৰ্ভ কৰিছে বাই ইণ্ডোনেছিয়া সো আশা কৰিছো গুটেখিনি বস্তু বুজি পালে আপোনালোকে যদি ভিডিওটো ভাল লাগিছে প্লিজ শেয়াৰ কৰিব আৰু সাবস্ক্ৰাইব কৰিব নাপাহৰিব থ্যাংক ইউ সো